সামগুৰিৰ বিধায়ক ৰকিবুল হুসেনৰ ভেটি কপাইছে অসম গণ পৰিষদ দলে সামগুৰিত এবাৰ ৰাজনৈতিক পদ পৰিৱৰ্তন হ'ব নেকি বিধায়ক ৰকিবুলৰ ব্যাপক খহনীয়াৰ ফলত সামগুৰিত এবাৰ কংগ্ৰেছৰ দুৰ্গ খহিব নেকি সামগুৰি ভটিয়াখালি পঞ্চায়তৰ অন্তৰ্গত লতানি চাপৰিত অগপৰ বিকাল যোগদান সভা বিধায়ক ৰকিবুল হুসেনৰ গৃহ সমষ্টিত কংগ্ৰেছ এৰি দলে বলে যোগদান কৰিছে অগপত বিধায়ক ৰকিবুল হুসেনৰ কাম কাজত অসন্তুষ্ট হৈ প্ৰায় 4 শতাধিক লোকে মণিমাধৱ মহন্ত আৰু আবুবক্কৰ সিদ্দিকৰ উপস্থিতিত অসম গণ পৰিষদ দলত যোগদান কৰে কংগ্ৰেছ কৰ্মীয়ে মুখ্য অতিথি হিচাপে নগাঁও জিলাৰ অসম গণ পৰিষদ দলৰ সভাপতি মণিমাধৱ মহন্ত আৰু লাওখোৱা আঞ্চলিক পঞ্চায়তৰ চেয়াৰমেন আবুবক্কৰ সিদ্দিকৰ লগতে বহু বিশিষ্ট নেতা কৰ্মী উপস্থিত থাকে সভাখনত বিধায়ক ৰকিবুল হুসেনে সমষ্টিৰ উন্নয়ন আৰু ৰাইজৰ স্বাৰ্থত গুৰুত্ব নিদিয়াৰ বাবে আগন্তুক নিৰ্বাচনত ইয়াৰ প্ৰত্যুত্তৰ দিব নেকি ৰাইজে ইতিমধ্যে সামগুৰি আঞ্চলিক পঞ্চায়ত জিলা পৰিষদ লাওখোৱা আঞ্চলিক পঞ্চায়তৰ সভাপতি সদস্যকে আদি কৰি বহুতে অগপত যোগদান কৰে অসম গণ পৰিষদে সদায় ধৰ্মনিৰপেক্ষ নীতিৰে সমাজত আমাৰ অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বীৰ মানুহক আমি অসম গণ পৰিষদৰ পতাকাৰ তলত লৈ যাব বিচাৰিছোঁ মাননীয় সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ নেতৃত্বত আমি দলটোক পুনৰ সোণালী দিনলৈ উভতাই লৈ যাব বিচাৰিছোঁ ইতিমধ্যে সামগ্ৰীত আপোনালোকে গম পাইছে যে সামগুৰি জিলা পৰিষদ সামগুৰি আঞ্চলিক পঞ্চায়তৰ সভাপতি লাওখোৱা আঞ্চলিক পঞ্চায়তৰ সভাপতি এ পি মেম্বাৰ বহুতে আমাক যোগদান কৰিলে আৰু তাৰ পিছৰ পৰাই ক্ৰমান্বয়ে সামগ্ৰীত কংগ্ৰেছ দল ত্যাগ কৰি পেলাই অসম গণ পৰিষদ যোগদানৰ এক ঢৌ উঠিছে প্ৰতিটো পঞ্চায়তত এতিয়া আমাক জিলা নেতৃত্বক নিমন্ত্ৰণ জনাইছে যে কংগ্ৰেছ দল ত্যাগ কৰি অসম গণ পৰিষদত যোগদান কৰিব আজি সামগ্ৰী সমষ্টিৰ অন্যতম কংগ্ৰেছৰ ঘাটি এই ভাটিয়াখালী পঞ্চায়তৰ অন্তৰ্গত এই সমিতি ইয়াত আজি প্ৰায় আপোনালোকে দেখিছে প্ৰায় 5 শতাধিক মানুহৰ উপস্থিতিত সৰহ সংখ্যকেই নতুন মানুহে যোগদান কৰিছে কংগ্ৰেছ দল ত্যাগ কৰি কংগ্ৰেছৰ প্ৰতি এতিয়া মোহভংগ হৈছে দলটোৰ নেতৃত্ব নোহোৱা হৈছে নীতিও নাইকিয়া হৈছে কেনেকৈ অসমখন চলাব কেনেকৈ ভাৰতখন চলাব তেওঁলোকৰ নীতি নাইকিয়া হ'ল তেওঁলোকে নেতৃত্বৰ অভাৱত ভুগিলে আৰু অসমৰ খিলঞ্জীয়া যিখিনি সংখ্যালঘু অসমীয়া মুছলমান মানুহ তেওঁলোকে এতিয়া অসম গণ পৰিষদক বিকল্প হিচাপে লৈছে আৰু অসম গণ পৰিষদে তেওঁলোকক অসম গণ পৰিষদৰ বুকুত আঁকোৱালি লৈছোঁ আমি অসম গণ পৰিষদৰ বুকুত তেওঁলোকক ৰাখি পেলাই অসমৰ প্ৰতিটো স্তৰত সংগঠন শক্তিশালী কৰি পেলাই অনাগত দিনত আমি সামগ্ৰীত বিধান পৰিষদৰ লগতে প্ৰতিটো পঞ্চায়তত আমাৰ প্ৰাৰ্থী জয়ী কৰাবৰ কাৰণে আমি কৌশল আৰু পদক্ষেপ হাতত গ্ৰহণ কৰিছোঁ আজি কিমানজন কৰ্মীয়ে যোগদান কৰিছে আজি প্ৰায় 4 শতাধিক মানুহে ইয়াত যোগদান কৰিছে আপোনালোকে দেখিছে আৰু অনাগত দিনত আমাৰ প্ৰতিষ্ঠা দিৱস আছে লৰিমুখত প্ৰতিষ্ঠা দিৱসতো আপোনালোকে দেখিব 14 তাৰিখে আৰু বৃহৎ সংখ্যক কংগ্ৰেছ দল ত্যাগ কৰি বা অন্য দল ত্যাগ কৰি অসম গণ পৰিষদ ইতিমধ্যে আমাৰ কংগ্ৰেছ দলৰ পৰাই বেছিকৈ আহিছে UIDFৰ পৰা আহিব আৰু অন্যান্য দলৰ পৰাও আহিব আপোনালোকে 14 তাৰিখে দেখিব বহুকেইটা দলৰ পৰা আহি যোগদান কৰিব আৰু আমি আপোনালোকক সেই সভালৈ নিমন্ত্ৰণ জনাইছোঁ আজি চাওক যোৱা আমি 4 তাৰিখে আমাৰ সামগুৰি সমষ্টিৰ লাওখোৱা আঞ্চলিক পঞ্চায়তৰ 5জন সদস্য আৰু যোৱা 27 তাৰিখে আমাৰ জিলা পৰিষদৰ সদস্য আৰু কিছুমান নেতৃস্থানীয় ব্যক্তিয়ে আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ নেতৃত্বত আমাৰ নগাঁও জিলা অগপৰ সভাপতি মণিমাধৱ মহন্ত ডাঙৰীয়াৰ সহযোগত আমি অগপ দলত যোগদান কৰিছোঁ ইয়াৰ পিছৰ পৰাই দেখিছোঁ যে সামগুৰি সমষ্টিৰ প্ৰতিটো পঞ্চায়তৰ পৰাই অগপ দলত মানুহখিনি যোগদান কৰাৰ বাবে এটা মানে আত্মপ্ৰকাশ কৰিছে যিহেতু আপোনালোক জানে যে এই অগপ দলে 2টা সময় অসমত তেওঁলোকে শাসন কৰিছিলে সেই সময়ত অসমৰ মুছলমানসকলে ইতিমধ্যে আমাৰ জিলা সভাপতি ডাঙৰীয়াই কৈছিলে যে 15জন MLA আছিলে আৰু 3জন মন্ত্ৰী আছিলে সেই সময়ত সংখ্যালঘু মানুহে সকলো দিশতে উন্নয়ন হৈছিলে এই উন্নয়নৰ দিশটো ধৰি ৰাখিবৰ কাৰণেই আজি সামগুৰি সমষ্টিৰ প্ৰতিটো পঞ্চায়তৰ মানুহে নিজে আগুৱাই আহি অগপ দলত যোগদান কৰিছে আৰু আজি ভাটিয়াখালীত আপোনালোকে দেখিছে যে ভাটিয়াখালীত আমাৰ জিলা সভাপতিৰ নেতৃত্বত আজি প্ৰায় 400 মানুহে কংগ্ৰেছ দল ত্যাগ কৰি অগপ দলত যোগদান কৰিছে এইটো আপোনালোকে নিজেই বিবেচনা কৰিব যে অহা পঞ্চায়ত নিৰ্বাচনত সামগুৰিত অগপ মিত্ৰজোঁটৰ ভেটি শক্তিশালী হৈছে নিশ্চিতভাৱে আমি অহা পঞ্চায়ত নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনত আমি মিত্ৰজোঁটৰ প্ৰতিযোগিতা
এইটো সময়ত দেখা যাব আমাৰ আমি রাইজৰ লগত আছো এই প্ৰতিউত্তৰ দিয়াটো রাইজৰ কাম গতিকে রাইজে রাইজৰ ওপৰত আমি এৰিছো রাইজে বিচাৰিছে যে কি উন্নয়ন হৈছে কি উন্নয়ন হোৱা নাই।